ক্ষেত্ৰত এটা ব্ৰেকিং নিউজ আহি পৰিছে খানাপাৰাত নলাত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হৈছে কেবা টুকুৰা কৰি পলিথিনত মেৰিওৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো আৰু কাটি টুকুৰা টুকুৰ কৰি পলিথিনত ভৰাই কোনো দুৰ্বৃত্তই পেলাই থৈ গৈছিল মৃতদেহটো খানাপাৰাৰ উৰণীয়া সেতুৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহ ঘটনাস্থলী তদন্ত ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে বেলতলা বৃদ্ধ দম্পতীক হত্যাৰ পিছত আন এটা চাঞ্চল্যকৰ হত্যাকাণ্ড এক পকে পশেকত গুৱাহাটী তিনিটাকৈ চাঞ্চল্যকৰ হত্যাকাণ্ড বৰাগাঁৱত ভাৰতীয়াই অন্তিমা গুপ্তাক হত্যা কৰিছিল বৰাগাঁও বেলতলা খানাপাৰাত ধাৰাবাহিকভাৱে হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে আমাৰ সাংবাদিক ভাস্কৰ আমাৰ সৈতে আছে ভাস্কৰে আমাক অধিক জনাব কিন্তু এই মুহূৰ্তত পুনৰ কৈছোঁ এটা চিন্তনীয় বিষয় হৈ পৰিছে এটা পক্ষেকত তিনিটাকৈ অতি নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ আৰক্ষী আহি উপস্থিত হৈছে ঘটনাৰ তদন্ত আৰম্ভ হৈছে ভাস্কৰ আৰু অধিক খবৰ জানিম চাক পাপৰি মই এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিছোঁ যে যিটো মৃতদেহৰ কথা কৈ থকা হৈছিলে আচলতে সন্দেহ কৰা হৈছে মহিলাৰ মৃতদেহ বুলি কিন্তু মহিলা সম্পূৰ্ণ মৃতদেহ যিহেতু উদ্ধাৰ হোৱা নাই তাৰ কেইবা টুকুৰা যিহেতু কৰা হৈছিলে দেহৰ কেৱল ভৰিৰ যিটো অংশ সেই অংশটো বস্তাত ভৰাই মোৰ পিছফালে আছে যিটো নলা আছে সেই নলাত পেলাই থোৱা হৈছিলে গতিকে সেই তাত উদ্ধাৰ কৰা হৈছে ভৰিৰ দেহৰ আধা অংশ উদ্ধাৰ কৰা হৈছে কিন্তু আধা অংশ এতিয়া উদ্ধাৰ হোৱা নাই কিন্তু দেহৰ সেই আধা অংশ যি তাৰ পৰা যি অনুমান কৰা হৈছে সেয়া হয়তো মহিলাৰ মৃতদেহ হ'ব পাৰে বিভিন্ন ধৰণৰ প্ৰসংগ আহি পৰিছে যিহেতু যিটো স্থানত উদ্ধাৰ হৈছে সেই মৃতদেহৰ ঠিক 50 মিটাৰ দূৰত্বত আচলতে খানাপাৰা যিখন উৰণীয়া সেতু সেই উৰণীয়া সেতু হয়তো সন্দেহ কৰা হৈছে কোনোবাই নিশাৰ ভাগত সেই উৰণীয়া সেতুৰ পৰা সেই মৃতদেহৰ আধা অংশ এই যি নলাত মোৰ পিছফালে যিটো নলা সেই নলাত হয়তো পেলাই থৈ যাব পাৰে এনেকুৱা ধৰণৰ প্ৰসংগ আহিব পাৰে কিন্তু ডাঙৰ কথা যে গুৱাহাটী মহানগৰীত হঠাৎ যিধৰণে অপৰাজনীয় ঘটনা সংঘটিত হ'বলৈ ধৰিছে যিধৰণে হত্যাকাণ্ডৰ যি ঘটনা সেয়া কিন্তু ধাৰাবাহিকভাৱে আচলতে বৃদ্ধি পাব ধৰিছে তাৰ ফলশ্ৰুতিত ইতিমধ্যে সকলোৱে জ্ঞাত এই সপ্তাহত বিগত সপ্তাহত এইটো তিনিতম্বৰ যি হত্যাকাণ্ড তিনি নম্বৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা কাৰণ কোনে সেই হত্যাকাণ্ড সংঘটিত কৰিলে দেহৰ বাকী অংশ ক'ত পেলাই থোৱা হ'ল কিহৰবাবে সেই মহিলাগৰাকীক হত্যা কৰা হ'ল কাৰণ যিহেতু এই পৰ্যন্তলৈ আৰক্ষীয়ে ক'ব বিচাৰিছে যে সেইটো মহিলাৰ মৃতদেহ তদন্তত ইতিমধ্যে আৰক্ষীয়ে কৈছে যে হয়তো মহিলাৰ হ'ব পাৰে আপুনি কৈছে যে মাথো এটা অংশ তাত উদ্ধাৰ হৈছে আৰু এটা চাবলৈ গ'লে কিন্তু ভাস্কৰ এটা নিখুঁত কিন্তু পৰিকল্পনা বুলিও এক প্ৰকাৰ ক'ব পাৰি কাৰণ হয়তো বা এনেকুৱাও হ'ব পাৰে ভাস্কৰ এটা অনুমান ভিত্তিক মই কৈছোঁ এনেকুৱা হ'ব পাৰে যে মৃতদেহটোৰ কেইবা টুকুৰা কৰি বিভিন্ন বেলেগ বেলেগ জেগাত হয়তো পেলাই থৈ গৈছে হয়তো আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে অভিযান আৰম্ভ কৰিলে হয়তো জানিব পৰা যাব যে আৰু বাকী অংশও নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত উদ্ধাৰ হ'ব তেনেকুৱা ধৰণে হয়তো নিশাৰ ভাগত আপুনি কোৱাৰ দৰে ওপৰৰ পৰা পেলাই থৈ গৈছে তেনেকুৱা হ'ব পাৰে কিন্তু ভাস্কৰ হয় নিশ্চয়কৈ হত্যাকাণ্ড অতি নিখুঁতভাৱে সেই হত্যাকাণ্ড সংঘটিত কৰিছে হয়তো কেইবা টুকুৰা কৰা হৈছে কাৰণ যিধৰণে কটা অৱস্থাত শৰীৰৰ তলৰ অংশ ভৰিৰ তলৰ অংশ যিটো ইয়াত উদ্ধাৰ কৰা হৈছে গতিকে হয়তো আশা কৰা হৈছে বা সন্দেহ কৰা হৈছে কেইবা টুকুৰা কৰা হৈছিলে আৰু হত্যাকাৰীয়ে আৰক্ষীক ক্লু মিছ কৰাবৰ বাবে হয়তো বিভিন্ন স্থানত তেওঁলোকে সেই হত্যাকাণ্ডৰ কেইবা টুকুৰা কৰি সেই মহিলাৰ মৃতদেহৰ আচলতে বিভিন্ন অংশ বিভিন্ন স্থানত পেলাব পাৰে কাৰণ কিন্তু বিষয়টো হৈছে কিহৰ বাবে সেই হত্যাকাণ্ড সংঘটিত কৰা হ'ল বা কিয় হত্যাৰ বলি হ'বলৈ গ'ল যদিহে সেই মহিলাগৰাকী হয় সেয়া আটাইতকৈ ডাঙৰ বিষয় আটাইতকৈ ডাঙৰ বিষয়টো হৈছে গুৱাহাটীত আচলতে নিৰাপত্তা ক'ত গতিকে নিৰাপত্তাৰ দায়িত্ব বিশেষকৈ গুৱাহাটী মহানগৰ যিগৰাকী নৱনিযুক্ত আয়ুক্ত হৰমিত সিঙে দায়িত্ব গ্ৰহণ কৰাৰ পাছৰ পৰা যদি আপুনি চাই ধাৰাবাহিকভাৱে আচলতে গুৱাহাটী মহানগৰীত যিধৰণৰ অপৰাধজনিত ঘটনাৰ যি পৰিসংখ্যা সেই পৰিসংখ্যা কিন্তু তাৎক্ষণিকভাৱে আচলতে ভয়ানকভাৱে বৃদ্ধি পাব ধৰিছে যাৰ ফলশ্ৰুতিত এটাৰ পাছত আনটো হত্যাকাণ্ড ডকাইতিৰ ঘটনা সংঘটিত হৈছে আৰু ফলশ্ৰুতিত আজি এনেদৰে এগৰাকী মহিলাৰ আচলতে দেহৰ আধা অংশ কটা অৱস্থাতে উদ্ধাৰ কৰা হৈছে আধা অংশ এতিয়া উদ্ধাৰ কৰা নাই সন্দেহ কৰা হৈছে হয়তো যিটো যদিও বা মহিলাগৰাকীৰ যদি গুৱাহাটীৰ নহয়ো বা এই হত্যাকাণ্ডটো যদিও বা ইয়াত সংঘটিত নহ'বও পাৰে কিন্তু আপুনি ভাবক যে হত্যাকাৰীয়ে হয়তো অন্য ঠাইৰ পৰা আনি গুৱাহাটীতে পেলাইছেহি তাৰমানে এনেকুৱা হৈ পৰিছে যে গুৱাহাটীত কোনো ধৰণৰ নিৰাপত্তা সুৰক্ষাৰ কথাই নহা হৈছে ইয়াত সকলো কাম অতি সাধাৰণভাৱে কৰি যাব পাৰি নেকি ভাস্কৰ এনেকুৱা হোৱা নাই নে প্ৰসংগটো চাওক খানাপাৰাত যিহেতু সকলোৱে জ্ঞাত খানাপাৰাত বুলি কোৱাৰ লগে লগে বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক গুৱাহাটীলৈ আহে বিশেষকৈ উজনি অসম হওক নামনি অসম হওক যিসকল লোক গুৱাহাটীলৈ আহে তেওঁলোকৰ ইয়াত পানকেন্দ্ৰ বা প্ৰথম ষ্টপেজ বুলি কোৱা হয় তেনেস্থলত ইয়াত ভিন্ন প্ৰান্তৰ লোকৰ ইয়াত সমাগম হ'ব বা ভিন্ন প্ৰান্তৰ লোক ইয়াত আহিব পাৰে আৰু যিখন উৰণীয়া সেতু প্ৰসংগ ক'লোঁ হয়তো সন্দেহ কৰা আছে সেই উৰণীয়া সেতুৰ তলৰ ওপৰৰ পৰা হয়তো দলি মাৰি দিব পাৰে কাৰণ হত্যাকাণ্ডৰ যিধৰণৰ মৃতদেহ বা যিটো ক্ষতবিক্ষত আধা অংশ যি উদ্ধাৰ কৰা আছে সেই মৃতদেহৰ গতিকে হয়তো সেয়া গুৱাহাটীত নহ'ব পাৰে হয়তো ৰাজ্যৰ বেলেগ প্ৰান্ততো সেই হত্যাকাণ্ড সংঘটিত হোৱা
পৰাই হত্যাকাণ্ড সংগঠিত কৰি দুষ্কৃতিকাৰে এনেদৰে বস্তাত আধা অংশ কৈ ভৰাই হয়তো এনেদৰে স্থায়ী ভিন্ন প্ৰান্তত পেলাই দিব পাৰে। কাৰণ তদন্তত যাতে আৰক্ষীৰ অসুবিধা হয় বা তদন্তত যাতে ওলাব নোৱাৰে খুব সম্পূৰ্ণ পৰিকল্পিতভাৱে আচলতে হত্যাকাণ্ড কৰা হৈছে, কিন্তু অতি নিঃসংস অতি বৰ্বৰভাৱে, কাৰণ কেইবা টুকুৰাও কৰা হৈছে। আপুনি যদি ইয়াত নাচায় আচলতে বা দেখা পায় হয়তো তেতিয়া অনুভৱ কৰিব যে কেনেকুৱা ধৰণৰ ভয়ংকৰ হত্যাকাণ্ড আছিলে আৰু দেহৰ তলৰ অংশ মই ইতিমধ্যে কৈছোঁ তলৰ অংশ হৈ ইয়াত উদ্ধাৰ কৰা হৈছিল। পুলিচ আচলতে পলিথিনত মেৰুৱাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছিলে। গতিকে হয়তো সেই এই যিটো মৃতদেহ উদ্ধাৰ হৈছে বা যি দেহৰ আধা অংশ যি উদ্ধাৰ হৈছে সেয়া হয়তো ইয়াৰ নহ'বও পাৰে, হয়তো বাহিৰৰ পৰা হ'ব পাৰে। কাৰণ এইটো স্থানত ভিন্ন দিনে ৰাখি আচলতে ইয়াত লোকৰ সমাগম ঘটে। মই আকৌ কৈছোঁ উজনি অসমেই হওক বা নামনি অসমৰ যিসকল লোক ক'ব বিচাৰিছোঁ ভাস্কৰ, যে ঠিকেই হয়তোবা হত্যাকাণ্ডটো অন্য ঠাইত সংঘটিত বা হয়তোবা এতিয়া যিহেতু একো কথা ক'ব পৰা নাযায়, এটা অনুমানৰ ভিত্তিতহে আমি ক'ব পাৰিম যে যদিহে মহিলাৰ মৃতদেহ হ'বও পাৰে নহ'বও পাৰে। আৰু আপুনি ইতিমধ্যে কৈছে যে এটা অংশহে উদ্ধাৰ হৈছে, বাকীকেইটা অংশ ইয়াত নাই। হয়তোবা এনেকুৱা হ'ব পাৰে আমি কোৱাৰ দৰেই যে বাকীকেইটা অংশ হয়তো এটা বিভ্ৰান্তিত আনিবৰ বাবে আৰক্ষীক এনেধৰণে অন্য অন্য ঠাইত হয়তো পেলাই দিব পাৰে বা হয়তো অপেক্ষা কৰিব পাৰে, হয়তো দুদিন পিছত পেলাব পাৰে, হয়তো আৰু এটা অংশ দুদিনৰ পিছতো উদ্ধাৰ হ'ব পাৰে। কিন্তু যিয়ে ঘটনা সংঘটিত নহওক, যদিহে ই গুৱাহাটীত সংঘটিত হোৱাও নাই ভাস্কৰ, বাহিৰতো যদি হৈছে, কিন্তু আপুনি চাওক গুৱাহাটীখনত এনেকুৱা ধৰণৰ কথা ঘটনা সংঘটিত নহ'লেও কিন্তু মৃতদেহ পেলাব পৰাকৈও কিমান সাধাৰণভাৱে হত্যাকাৰীয়ে ভাবি ল'ব পাৰে গুৱাহাটীখন। অৰ্থাৎ ইয়াত নিৰাপত্তা বা সুৰক্ষা বা যিটো প্ৰশাসনিক দিশ সেই সকলোবোৰ কলৈ গ'ল, এতিয়া প্ৰশ্ন তাতেই উত্থাপন হৈছে। কাৰণ প্ৰতি এটা পষেকত তিনিটাকৈ হত্যাকাণ্ড সংঘটিত হৈছে, ধাৰাবাহিকভাৱে গুৱাহাটীত ঘটি আছে এনেধৰণৰ ঘটনা। নাই চাওক, একমুখত যদি মই এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিছোঁ যে আচলতে গুৱাহাটী মহানগৰীত সেই নিজ নিৰাপত্তা, সেই নিৰাপত্তা কিন্তু এতিয়া নাই। কাৰণ সম্পূৰ্ণ নিৰাপত্তাহীনতাত সৰ্বসাধাৰণ ৰাইজ। কাৰণ আপুনি চাওক দিনক দিনে যিধৰণৰ অপৰাধজনিত ঘটনাৰ যি সংখ্যা পৰিসংখ্যা যদি চায় সেয়া ভয়ানকভাৱে বৃদ্ধি পাব ধৰিছে। ইতিমধ্যে আপুনি জ্ঞাত বা সকলোৱে জ্ঞাত যে বিগত দুটা সপ্তাহত, সেই দুটা সপ্তাহত এইটো তিনি নম্বৰ হত্যাকাণ্ডৰ ঘটনা। যদিও বা এইটো হত্যাকাণ্ড ইয়াত হোৱা নাই, কিন্তু মৃতদেহটো যিহেতু ইয়াত পেলাই থোৱা হৈছে, মৃতদেহৰ এটা অংশ, গতিকে তেনেকৈ কথাতে সেইটোও আচলতে ধৰি ল'ব হ'ব যে গুৱাহাটীতে হয়তো হ'ব পাৰে বা গুৱাহাটীৰ বাহিৰতো হ'ব পাৰে। কিন্তু যি নহওক, এনেদৰে কি ধৰণে মৰ্ষা কৰিলে আচলতে এনেকুৱা ধৰণৰ এটা ব্যস্ততাপূৰ্ণ অঞ্চল খানাপাৰাত, য'ত 24 ঘণ্টাই আচলতে ইয়াত মানুহ থাকে, কাৰণ ভিন্ন প্ৰান্তৰ লোকসকল ইয়াত থাকে, বাছ চলাচল কৰে ইয়াৰ পৰাই উজনি হওক নামনি, গতিকে তেনে ক্ষেত্ৰত কি কাৰণত কেনেদৰে সেইটোৱে ভাস্কৰ যে অতি ব্যস্ততাপূৰ্ণ এখন মহানগৰী ত'ত এনেধৰণে মুকলিকৈ মৃতদেহ পেলাই থৈ যাব পৰা হৈছে, য'ত পেট্ৰলিঙৰ ব্যৱস্থা থাকে বুলি কোৱা হয়, আৰু আজি 4 দিনৰ পূৰ্বে এটা ডাঙৰ হত্যাকাণ্ড সংঘটিত হৈ গৈছে। গতিকে এই ক্ষেত্ৰত কিমান সষ্টম হ'ব লাগিছিল আৰক্ষী, গতিকে তাৰ মাজতে সুৰুঙা বিচাৰি মৃতদেহো পেলাই থৈ গৈছে কোনো লোকে ভাস্কৰ। চাওক চাওক চাওক, যদিহে আচলতে মই এই মুহূৰ্তত এটা কথা ক'ব বিচাৰিছোঁ, কাৰণ যিটো স্থানত সেই মৃতদেহ উদ্ধাৰ কৰা হৈছিলে, যিটো য'ত পলিথিনত মেৰিয়াই থোৱাত সেই সত্ৰবিখত যি দেহৰ আধা অংশ উদ্ধাৰ কৰাইছিলে, সেই স্থানৰ পৰা যদি চাই 50 মিটাৰ দূৰত্বত আচলতে উৰণীয়াখেতৰ তলত যি বশিষ্ঠ আৰক্ষীৰ যি পেট্ৰলিং পাৰ্টি, সেই পেট্ৰলিং পাৰ্টি কিন্তু অহৰহ থাকে। তাত আপুনি যদি আহে, যেতিয়া গুৱাহাটীলৈ আপুনি যেতিয়া আহিব উজনি অসমৰ পৰা, যেতিয়া গুৱাহাটীত প্ৰৱেশ কৰিব খানাপাৰাৰ উৰণীয়াখেতৰ তলত, তেতিয়া আপুনি পায়েই আচলতে দিনেই হওক বা ৰাতিয়ে হওক, কিন্তু সেই আৰক্ষীৰ যি পেট্ৰলিং বাহন, সেই পেট্ৰলিং গাড়ী আপুনি দেখা পাব। তেনে ক্ষেত্ৰত আজি তাৰিখত বা আজি পুৱাৰ ভাগত হওক, যিহেতু যেনেধৰণে সেই দেহৰ এটা আধা অংশ সেই মহিলাটোৰ মৃতদেহ উদ্ধাৰ হ'ল, তেনে ক্ষেত্ৰত হয়তো কি কাৰণত যদিহে আৰক্ষী আছিলে কেনেদৰে মৰ্ষা কৰিলে, তাতোকৈ ডাঙৰ বিষয়টো হৈছে যদি চাই মোৰ পিছফালে এই মুহূৰ্তত মই দেখুৱাই আছোঁ, তাত এটা ডাষ্টবিন আছে, যিহেতু সেই ডাষ্টবিনটোৰ পিছফালৰ যিটো নলা আছে সেই নলাত উদ্ধাৰ কৰা হৈছিলে। গতিকে তেনে ক্ষেত্ৰত কি সন্দেহ কৰা আছে, মই সোঁফালে যদি মই দেখুৱাওঁ 50 মিটাৰ দূৰত্বত আছে এখন যিখন খানাপাৰা উৰণি সেতু, গতিকে তেনে ক্ষেত্ৰত হয়তো খানাপাৰা উৰণি সেতুৰ ওপৰৰ পৰা দলিয়াই পেলাই দিয়াৰ অসম্ভৱ। কাৰণ যিটো যিদৰে পলিথিনটোত যেনেদৰে মেৰিয়াই থোৱা হৈছিলে গোটেই ভৰি দুখন, গতিকে তেনে ক্ষেত্ৰত তাৰ পৰা পেলাই দিয়াটো অসম্ভৱ। গতিকে নিশ্চয়কৈ এইটো স্থানলৈ তেওঁলোকে আহিব লাগিব, আৰু এইটো স্থানত আহি তেওঁলোকে আমি দেখুৱাই আছোঁ এই মুহূৰ্তত এই যি মোৰ সন্মুখত আপোনালোকে দেখিবলৈ পাইছে যিটো গছৰ মুহা দেখিবলৈ পাইছে, সেই গছৰ মুহাৰ কাষৰ যিটো নলা, সেই নলাত আচলতে উদ্ধাৰ কৰা হৈছিলে। পুৱাৰ ভাগত ইয়াত যেতিয়া জাবৰ তুলিব অহা যি লোক থাকে, সেইসকল লোক যেতিয়া আহিছিলে, তেতিয়া আচলতে তেওঁলোকে প্ৰত্যক্ষ কৰিছিলে সেই আচলতে সেই ক্ষতবিক্ষত যি দেহৰ আধা অংশ যি মৃতদেহটো উদ্ধাৰ কৰাইছিলে। প্ৰথম অৱস্থাত যিহেতু এক হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছিল, যেতিয়া আৰক্ষীক খবৰ দিয়াছিল, আৰক্ষী আহিছিলে, তেতিয়া নিশ্চিত হৈছিল যে সেয়া এগৰাকী মহিলাৰে ক্ষতবিক্ষত অধ দেহৰ আধা অংশ হ'ব। কাৰণ কিন্তু বিষয়টো হৈছে কিহৰভাৱে হত্যা কৰা হ'ল আৰু কোনে হত্যা কৰিলে আৰু ক'ৰ পৰা আচলতে সেই মৃতদেহ লৈ আহিলে সেয়া আটাইতকৈ ডাঙৰ বিষয়। এই মুহূৰ্তত মোৰ লগত উৎপল আহি পৰিছে, গতিকে উৎপল যিহেতু স্থানীয় সম্প্ৰদায়, তেওঁ যিহেতু